মই এই পবিত্ৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ অসমখনত ৰাজ্যখনত তাৰে একোটা ডিষ্ট্ৰিক্টত শিৱসাগৰ সমষ্টিৰ শিৱসাগৰ জিলাৰ শিৱসাগৰ সমষ্টিত এখন শিৱসাগৰ জিলা কাৰাগাৰত এনেকুৱা কিছুমান দুৰ্নীতি হৈ আছে, সেই দুৰ্নীতিসমূহ অৱগত কৰিবলৈ বিচাৰিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ওচৰত। কথাটো হ'ল কি, যিখিনি মৌলিক অধিকাৰ দিল্লী সুপ্ৰিম কোৰ্টে দি আছে বিচাৰধীন বন্দীসকলক আৰু কাৰাবাসীসকলক, কাপোৰ কানিৰ পৰা ধৰি খোৱা বোৱাৰ পৰা ধৰি সেই সম্পূৰ্ণ খোৱা বোৱা কাপোৰ কানি, কালি পৰহি এখন এপ্লিকেশ্যন লিখাৰ কাৰণে লিগেলেড ছেক্ৰেটৰী বাইদেৱে অলপ কাপোৰ কানি বিতৰণ কৰিলেগৈ, কিন্তু যিবিলাকে পাব লাগে তেওঁলোকে নেপায়। যিবিলাকে মানে তাত হিৰো গুণ্ডা কিছুমান পুহি ৰাখিছে জেল কৰ্তৃপক্ষৰ আণ্ডাৰত, আপোনাৰ সেই গুণ্ডাখিনিয়েহে মানে ভোগ কৰে সেই কাপোৰ কানিখিনি, নথকা মানুহক দিবলৈ নিয়া কাপোৰ কানিখিনি। আৰু মেনুৱেল অনুসৰি যিখিনি খাদ্য পাব লাগে খাদ্যবিলাক একেবাৰে নিম্নমানৰ। এজন মানুহে 10 গ্ৰাম মিঠাতেলৰ চব্জি পায় এসাঁজত, কিন্তু তেওঁলোকে দিয়ে 3 গ্ৰাম। আৰু এজন মানুহে 150 গ্ৰাম চব্জি পাব লাগে, কিন্তু মানুহজনে পায় মাত্ৰ 50 গ্ৰাম। মাছৰ পিচ হ'ব লাগে 100 গ্ৰাম, তেওঁলোকে দিয়ে 40 গ্ৰাম। সকলো বস্তুতেই মানে তেওঁলোকে কটাকটি কৰে। আৰু আপোনাৰ ডিষ্ট্ৰিক্ট সত্ৰ ন্যায়াধীশ বাইদেউকো মই কথাখিনি অৱগত কৰা আছে, মাহত চাবোনটো দিব লাগে মানুহে গা পা কাপোৰ কানি ধুবলৈ 4 বাৰ, কিন্তু তেওঁলোকে দিয়ে বছৰত 6 বাৰ বা 8 বাৰ, কিন্তু মাহত 4 বাৰ দিব লাগে, যিটো বছৰত 48 বাৰ দিব লাগে সেইটো দিয়ে সিহঁতি মাহত বছৰত 6 বাৰ নহ'লেবা 8 বাৰ। আৰু খোৱা বোৱা সকলোখিনি মানে একেবাৰে নিম্নমানৰ দিয়ে। আৰু যদিহে নেকি এই কথাখিনি জেলাৰক বা জামাদাৰক অৱগত কৰিবলৈ যোৱা যায়, তেতিয়া জামাদাৰে এই পৰেশ গগৈ জামাদাৰ বোলা কোৱাজনে সেইজনেতো বাৰু লৈ যায় অফিচত ক'বলগীয়া থাকিলে, কিন্তু বৰ জামাদাৰ যিজন ৰাজেন ফুকন বুলি আছে সেইজনেতো বিনা পইচা নিদিলে সেইজন অফিচলৈ কাকো নিনিয়ে, সেইজনে পইচাৰ লগত কথা, ৰাজেন ফুকন জামাদাৰ বৰ জামাদাৰ বুলি কয় সেইজনক। আৰু পৰেশ গগৈ জামাদাৰক তেওঁক অৱগত কৰিলে তেওঁ অফিচত লৈ যায়, তেওঁ কৰ্তব্য ভালেই পালন কৰে দেখাত। আৰু কিছুমান এনেকুৱা কুকাৰ্যও চলি থাকে, যিখিনি কুকাৰ্যৰ কথা ক'বলৈ এতিয়া মোৰ অলপ কঁপনি উঠিছে, হয়তো মোক গুলি কৰি মৰাই দিবও পাৰে, কাৰণ মোৰ বহুত বৃহৎ কুকৰ্ম। আজি কালি পৰহি আমাৰ পুলিচ প্ৰশাসনৰ মানুহ এটা ৰাতি ৰেড মাৰিবলৈ গৈছিলে মোবাইলৰ সন্দৰ্ভত, আৰু সেই মোবাইল মানে ক'ত কেনেকৈ কাৰ পৰা আছে ক'ত আছে সেই কথাখিনি মই অৱগত কৰিবলৈ বিচাৰোঁ, কিন্তু হ'লেও মই খুলি পেলাই ক'বলৈ ভয় লাগিছে যিহেতু তেওঁলোকৰ মাজত এতিয়াও বাহিৰত গুণ্ডা বাহিনী আছে। গতিকেলৈ আৰু সেইখিনি কাণ্ড মানে অখিল গগৈ ডাঙৰীয়া সমষ্টিত হৈ থকাৰ কাৰণে হয়তো মোক মৰুৱাই দিবও পাৰে, সেইটো কাৰণে মই এতিয়া শিৱসাগৰত কৈ কথাখিনি মানে আগবাঢ়িবলৈ যোৱা নাই। কিন্তু যিখিনি তাত খোৱা খাদ্য দি আছে আৰু কাম কৰ্মবিলাক কৰিব লাগে তাত কনভিক্টসকলে, চৰকাৰে ৱেষ্ট দি আছে, ৱেষ্ট দি আছে, আৰু সেই চৰকাৰে ৱেষ্ট দি থকা কয়দীসকলক কাম নকৰায়। যিখিনি বিচাৰধীন বন্দী আছে সেই বিচাৰধীন বন্দীবিলাকক মানে লেটিনত পানী ভৰোৱা কৰায়, ঝাৰু মৰোৱা কৰায়। এতিয়া বাৰু চাউল বচোৱা কৰ্মটো বাৰু এই কালি পৰহি ডিষ্ট্ৰিক্ট বাইদেউক কৈ পেলাই আৰু চি জি এম ছাৰক কৈ পেলাই সেইখিনি বদলিকৰণ কৰোৱা হ'ল। এতিয়া বিচাৰধীন বন্দীক চাউল তাউল বাচিবলৈ নিদিয়ে, কিন্তু কয়দীসকলকহে দিয়ে। আজি কেইদিনমানৰ আগত সলনি কৰিছে নিয়মটো, কিন্তু লেটিনত লেটিন ধুবলৈ দিয়া, বাথৰুম ধুবলৈ দিয়া, লেটিনত পানী ভৰোৱা, ঝাৰু মৰোৱা, এইবিলাক কামবিলাক মানে বিচাৰধীন বন্দীয়ে কৰিবলৈ হয়। যদি বিচাৰধীন বন্দীয়ে নকৰোঁ বুলি কয় তাৰমানে তাক সেই গুণ্ডা 8জনমান আছে তাত, গুণ্ডা 8জন আছে, সেইখিনি কথা ভালকৈ জানিবলৈ বিচাৰিলে আৰু ক'বলগীয়া আছে। আৰু কিছুমান মানুহক টকা দিলে মানে তাৰমানে ছুটিটো পায়, টকা নিদিলে ছুটিটো নেপায়। কোনোবা টকা দিলে মানে 10 দিনত ছুটি আহি যায়, 15 দিনত ছুটি আহি যায়। কিছুমানৰ আকৌ বাপেক মাক মৰিলেও, মোৰ দেউতা ঢুকাইছিলে জেলত থকাৰ অৱস্থাত, মোৰ দেউতা ঢুকাইছিলে, কিন্তু দেউতাৰ মই মৃত সৎকাৰ কৰিবলৈ আহিব নোৱাৰিলোঁ, তেওঁলোকে নপঠিয়ালে। মোৰ চব বস্তু যোগাৰ থাকিও, আধাৰ কাৰ্ড, পান কাৰ্ড, ভোটাৰ কাৰ্ড, জামিনদাৰ যি লাগে চব মোৰ থকাটো মোক মানে নিদিলে, দেউতাৰ সৎকাৰ কৰিবলৈ আহিবলৈ নিদিলে, আৰু দেউতাৰ নীতি নিয়ম পালন কৰিবলৈও মোক নিদিলে। কিন্তু যিসকলে মানে পইচা দিব পাৰে 10,000, 20,000, 30,000, 50,000, 1,00,000 দিয়া, এতিয়া তাত এজন গিৰিধাৰী লাল মুদি বুলি এজন মাৰুৱাৰী মানুহ আছে, তেওঁতো বছৰত 3 বাৰলৈকে ছুটিত যায়, কিন্তু এনেকুৱা কনভিক্টসকল আছে তাত মানে বছৰত 1 বাৰো ছুটিত যাব নোৱাৰে। গতিকেলৈ মই শিৱসাগৰ সমষ্টিত আৰু 2টা মানে দুৰ্নীতি সন্দৰ্ভত মই মাত মাতিবলৈ বিচৰা নাই, মাতিম মই এই কথাখিনি চাই লওঁ কি হয়নো উত্তৰটো, তাৰপিছত মই হয়তো আৰু অহা সপ্তাহত শুকুৰবাৰে নহ'লে বৃহস্পতিবাৰে আহি আকৌ মই এই সাংবাদিকৰ ওচৰত খাৰা হৈ মই সেই কথাখিনি খোলাৰো চাগে কৈ দিম, কোনে কাক কেনেকৈ পইচা দি এৰিলে। ধৰক আপোনাৰ এতিয়া জামিন, মানুহ এটা জামিন গ'ল, জামিনত যাবলৈ হ'লে এতিয়া সেই তাত কয় কি চাহা পইচা দিব লাগে মানে এছিষ্টেণ্ট জেলাৰক লাগে বুলি কয়,
আর কিন্তু তার দালাল এটা রাখিছে কাক গিড হাইলাল মুদি মারুয়াই মানুষজন আছে সেজনে অসমীয়াও চিনি নাপায় ইংলিশও চিনি নাপায় সেজনের অফিসত কি কাম কিন্তু সেজনক রাখিছে অনলি ফর দালালি কৰিবলে জামিনত যাওয়া মানুষের পয়সা লোবলে আপনার ছুটির যাওয়া মানুষের পয়সা লোবলে তেওঁক রাখিছে অকল দালালি কর্মের কারণে সেজনের নাম হয়ে গেল গিড হাইলাল মুদি আৰু তেওঁ আন্ডাৰতে মানে গুণ্ডা আঠ দশজন তাত পুহি রখা হয়েছে যদি আপনার মৌলিক অধিকার সমূহ আপুনি যদি প্রাপ্যর সমূহ যদি কবলে যায় তেতিয়া সেই গুণ্ডাবিলাকক লগাই পেলাই সিহঁতে মারপিট করবাই মোকো প্রাণে মরার চেষ্টা চলাই আছিলে রমেশ বড়ো জেলার সারে বড়ো সারে গুণ্ডা লগাইছিলে কিন্তু মই ডিস্ট্রিক্ট জজ বাইদেউ কৈ দিলোঁ মানে যে মোক বাইদেউ প্রাণে মরার চেষ্টা চলাই আছে তেতিয়া ডিস্ট্রিক্ট জজ বাইদেউ কলে যে তোমাক কোনো মারিব নোৱাৰে আমি ইয়াত এনেই থকা নাই মই বোলো বাইদেউ ষড়যন্ত্র করে মারি দিব পাৰে আগত তেনেকৈ তিনিজন মানুহ মৰি গৈছে কেনেকৈ মারিছে সেইবিলাক কথাও মই জানো চকুর আগত মারিছে গতিকলে মই সেই কথাখিনি অবগত কৰিবলৈ বিচাৰি সেইকেইজনক মারিছে এজন সিপাহী আছিলে তার নাম দীপ দলে সি মারিছে দিনত মানে সেই মানুহটো আসলে প্রকৃততে প্যারালাইসিস আছিলে গুড় মারি থৈ গুছি আহিছ মেডিকেলৰ পৰা অন্যায় আনো গুড় মারি দিছ মেডিকেলৰ ভিতৰত গুড় মারি পেলাই সোমাইছ হৈ থাক যা তোর শান্তি নাই বলে কয় তার নাম দীপ দলে সেটা মানে সাংঘাতিক সিপাহী এটা ডেকা লড়া আর মানে আপনার আর মানে কেটামান কথা কবল আছে কথাখিনি জানি লওয়ার পিছন মানে শুক্রবার বা বৃহস্পতিবার জানাই দিব এটা মানে নজনাও কেলে মোট প্রাণের কথা আছে মূর ঘর বোকাখাত মহকুমা ঘর কুমারণী আটি আট নং ওয়ার্ড চাপরিগাঁও নাম তো মূর বিয়ান বরা এলআইএস বিমান বরা মূর দেউতার নাম মৃত স্বর্গীয় উমেশ বরা মই জেলত আজি কিছুদিনের আগত ওলাই আইছো আজি ত্রিশ যা ত্রিশ তারিখে মই ওলাই আইছো আর মই তাত মানে এটা কেসত মানে জামিন দিয়া নাছিলে অর্ডার পোৱা নাছিলো মোৰ তারিখ মিস হওয়ার কারণে গতিকলে মই জেলত সোমাই আছিলো এতিয়া মই আজি যা ত্রিশ তারিখে মই ওলাই আইছো জামিন হ্যাঁ জেলত মই আগতো মই ন বছর কারাবাস খাটি ওলাই গলো এতিয়া আকৌ এই পুরোনা কেসটো ওলাইছিলে মোৰ ওয়ারেন্ট হৈ তেতিয়া মই আপনার সম্পূর্ণ নমাহে থাকিলো আর নমাহ ভরি দিলে রাকেশ বরা সন্দর্ভত মই এটা কবলে নাই বিচরা যেহেতু মোৰ বহুত কথা আছে হ্যাঁ বহুত কথা আছে মই আপনার বৃহস্পতিবার সুপারিনটেন্ডেন্ট কারাধ্যক্ষ মহোদয় অধীক্ষক মহোদয় খোৱা বোৱা যত যি আছে সব দি দিয়ে কিন্তু জেলার বড়ো স্যারে আর এসিস্টেন্ট জেলার চেতিয়া স্যারে সেই দুইজনে মিলি পেলাই হ্যাঁ মানে গোটেই খোৱা বোৱাত ভেজাল কৰি পেলে নিম্নমানৰ কৰি পেলে নামকেইটা এজনৰ ৰমেশ বড়ো বুলি জানো জেলাৰজন আৰু এজন কি চেতিয়া আছিলে নামটো নাজানো কিন্তু কৈদি বাবু তেওঁ মানে আপোনাৰ কৈদি বাবু হয় আৰু গোদাম বাবু হয় ৰেচনৰ দায়িত্বটো তেওঁৰ হাতত আছে তেওঁলোকে দুৰ্নীতি কৰি থাকে সেই দুজনে মানে দুৰ্নীতি কৰি থাকে আৰু দালালি কৰিব কালে আছে গিৰিধ হাইলাল মুদি আৰু মানে আপোনাৰ গুণ্ডাৰ মানে বছ চৰ্দাৰ তেওঁৱেই হয় গিৰিধ হাইলাল মুদি আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ